গাইজ, ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আনছি, আপোনালোকক পুনৰবাৰ মই স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। যিহেতু এইকেইদিন বতৰটো ডাৱৰীয়া হৈ আছিলে, কিন্তু বৰষুণ পৰা নাছিল, তাৰ তিনিদিনমানৰ আগত পৰিছিল। আৰু আজিতো 8 তাৰিখ হ'ল আৰু আজি ৰ'দ দিছে। বিহুৰ কেইদিনৰ ৰ'দ দিলে ভাল হয়, বিহু কাপোৰ ধোৱাই কৰা থাকে ন। আৰু আপোনালোকৰ ফালে কেনেকুৱা দিছে, ৰ'দ দিছে নাই প্লিজ জনাব। আৰু বিহু কেনেকৈ কি প্ৰিপেৰেশ্যন চলাইছে কৰিব। মই বাৰু ফটো উঠিম উঠিম কেতিয়ালৈকে উঠা হোৱা নাই জানো, ক'ত উঠোঁ। লগৰখিনিও মাতিছিলে কামপুৰত, তো তাতো যাব পাওঁ, ইয়াতো উঠিব পাওঁ, চাই লওঁ কি হয়। আৰু এনেও উঠিলে ক'ত উঠিম দেখিবই ন। আৰু আজি অলপ চলপ কাম কৰিছোঁ বিহুৰ কাৰণে, অলপ চাফাৰী অভিযান চলাইছোঁ। আৰু আৰু কি ক'ম, বৰ দেখাই থাকিম ভিডিঅ'টো চাই থাকিম। হেল্ল' গুড ইভিনিং, কি কৰি আছে গাইজ আপোনালোকে, আৰু খবৰ কেনেকুৱা প্লিজ কমেণ্ট কৰি জনাব। আৰু মই এনেই অলপ এলাহ এলাহ লাগি আছিলে, শুই আছিলোঁ, অলপ শুলোঁ, ভিডিঅ' চালোঁ, কিবা চালোঁ, তো এলাহ লাগি আছিলোঁ, তো অলপ খোজকাঢ়িবলৈ আহি গ'লোঁ। তাৰপাছত বৰষুণ নিদিলে বাৰু, বাকী পথাৰত দেখিছেই বৰষুণ, পূৰা পানী ফুলেই, বৰষুণ আগতেই দিয়া পানী এতিয়ালৈকে আছে আৰু, বাকী এতিয়া দিয়া নাই, দেখিছেই তাৰ ওপৰতো পানী নাই এতিয়া। আৰু বাকী বিহু কেইদিন নিদিলেই ভাল, আৰু বিহুৰ পিছত দি থাকক কিমান দিয়ে। আৰু এনেও খেতি ছিজন পালেহি বৰষুণ দিবই বাৰু, আৰু বাৰিষা ছিজনো দিবই যিমান ক'লেও। বাকী আৰু কি ক'ম, বিহু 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 লাগিছে আৰু অলপ অলপ গাত। আৰু কাৰ কাৰ বিহু বিহু লাগিছে প্লিজ কমেণ্ট কৰি জনাব। ঠিক আছে, ট্ৰাই কৰি আমি ৰেডি, এতিয়া আমি চাবলৈ ওলাইছোঁ। আৰু হাঁহি এবাৰ চাবলৈ